নাগরিকত্ব আইন সংশোধন বিধেয়ক 2016ৰ বিৰুদ্ধে মাৰ্ঘেৰিটাৰ তিৰাপ মোজাত প্ৰতিবাদী সমদল। সমগ্ৰ অসমৰ লগতে মাৰ্ঘেৰিটাৰ তিৰাপ মোজাতো অসম আৰু অসমীয়া বিৰোধী ৰূপে বিবেচিত হোৱা নাগৰিকত্ব আইন সংশোধন বিধেয়ক 2016ৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিল জনসাধাৰণ। আজি তিৰাপ মোজাৰ সকলো জাতীয় সংগঠন আৰু ৰাজ্যৰ উদ্যোগত প্ৰায় 5 শতাধিক জনসাধাৰণে দিহিং পাটকাই সমন্বয় ক্ষেত্ৰৰ পৰা লংটং তিনিআলিলৈকে এক বৃহৎ প্ৰতিবাদী সমদল বাহিৰ কৰে। অসম চৰকাৰে যিটো কাম কৰিছে, অসমৰ ৰাইজে আজি থাকিবলৈ ওলাই আহিবলগীয়া হৈছে। কাৰণ কেলে অসমৰ নিকা কৰাৰ ষড়যন্ত্ৰ, সেইটো কাৰণে আমি ক'বলৈ বিচাৰোঁ যে সকলো জাতীয় সংগঠন আৰু সকলো ৰাইজ ওলাই আহিবলগীয়া হৈছে। যেতিয়ালৈকে এই আইনখন বাতিল উচ্ছেদ নকৰে বা সেই নদীলৈকে মানি ল'ব নোৱাৰোঁ, কাৰণ অসমত এই আইনখনে অসমৰ খিলঞ্জীয়া বা অসমৰ অস্তিত্ব শেষ কৰিবলৈ গৈছে। সেইটোকে আমি সকলো জাতীয় সংগঠন সকলো ৰাইজ ওলাই আহিছিলে, বিজেপিক অসমৰ পৰা উদ্ধাৰ কৰিব লাগিব, বিজেপিক ভাৰতৰ পৰা উদ্ধাৰ কৰিব লাগিব। তাৰ পৰিপ্ৰেক্ষিতত আমি সকলো ৰাইজ ওলাই আহিব, কাৰণ কেলে অসমক শেষ কৰা, অসমৰ খিলঞ্জীয়া শেষ কৰা কোনো পৰ্যায়ে মানি লোৱা নহ'ব আৰু এই আইনখন কোনো পৰ্যায়ে আমি ইয়াত বাতিল হ'বলৈ দিব নোৱাৰোঁ। লগে লগে টেষ্ট দিবলৈ বাধ্য হ'ম, কিন্তু আইনখন আমি বাতিল দিব নোৱাৰোঁ। সেইটোকে আমি সকলোৱে কেব মৰ্যাদে নহয় সকলো সংগঠন সকলো অসমত ওলাই আহিছে যেতিয়ালৈকে এই আইনখন বাতিল নকৰে। কেমেৰা পাৰ্চন মাধৱ শৰ্মাৰ সহযোগত জাগুনৰ পৰা অনিল শৰ্মাৰ ৰিপৰ্ট, ইণ্ডিয়ান প্ৰাইম নিউজ।